তো হে গাইজ, কি খবৰ আপোনালোকৰ? সকলোৰে ভাল নে? আৰু মোৰো বহুত ভাল। আৰু বহুদিন ব্লগ দিব পৰা নাছিলোঁ আপোনালোকৰ ঘৰত, আৰু বৰ্তমান মানে মই অকণমান বিজি আছিলোঁ। বিজি কিহৰ কাৰণে আছিলোঁ, দুৰ্গা পূজা এখন পাতিছিলোঁ আমাৰ ব্লগ শ্বপত, আমাৰ ঘৰৰ আগতে হয় ব্লগ শ্বপত। তো মানে পূজাখনত মানে এমাহমানৰ পৰা লাগি আছিলোঁ পূজাখনত। তো লাগি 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 মানে পূজাখনত মানে বহুত বিজি হৈ গ'লোঁ। তো ৰাতি দিনে বিজি ব্লগ কৰিছোঁ। ব্লগ মানে সদায় অকণমান অকণমান ক্লিপ লৈছোঁ, কিন্তু মানে ডেইলি আপলোড কৰিব পৰা নাই ব্লগটো। তো মানে একেলগে মানে ব্লগটো মানে ফাৰ্ষ্টৰ পৰা একদম লাষ্টলৈকে মানে দশমীলৈকে এটা ব্লগ মানে বনাইছোঁ মই। আৰু আপোনালোকে আজি মই মানে জিমৰ পৰা মানে এইটো ক্লিপ লগাইছোঁ, আৰু মানে বাকী দুৰ্গা পূজাৰ ক্লিপটো মই আপোনালোকক পিছত দেখাই আছোঁ। আপোনালোকে চাই থাকিব লাষ্টলৈকে। আজি অলপমান ব্লগটো ডাঙৰ হ'ব পাৰে, তো ডাঙৰ হ'লেও অকণমান চাব, ভাল পাব আপোনালোকে আমাৰ ব্লগ চকৰ দুৰ্গা পূজা। তো আপোনালোকে চাওক আৰু কেনেকুৱা পায় কমেণ্ট কৰি জনাওক। যদি মোৰ চেনেলত নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিয়ক। ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব, ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু ধুনীয়া ধুনীয়া ব্লগবিলাক পাই থাকিব। আৰু অহাকালি শনিবাৰে আমি গৈ আছোঁ শ্বিলং, মেঘালয়। তো মেঘালয়ৰ গোটেই ক্লিপ আপোনালোকক দেখাম ব্লগত, এটা এটাকৈ ব্লগ বনাই বনাই আপোনালোকে চাই থাকিব পাৰিব আৰু ঘৰত বহি বহিয়ে। আৰু ভাচনীৰ দিনাখন আমি যিটো দেৱীক বিসৰ্জন দিওঁ মানে নদীত উটাই দিওঁ, সেইটো ক্লিপটো লোৱা নহ'ল। কাৰণ মোৰ তাতে তেতিয়া ফোনটো নাছিলে, মই দেৱীৰ লগতে মানে দঙাদাঙি কৰি আছিলোঁ আৰু ফোনটো নাছিলে, সেইটো কাৰণে সেইটো ক্লিপ ল'ব নোৱাৰিলোঁ। বাকী একদম বেলবৰণৰ পৰা গোটেই আমি দেৱীক বিসৰ্জন দিবৰ কাৰণে যোৱাৰ টাইমত যিখিনি আমি ডেন্স চেন্স কৰিলোঁ, ফূৰ্তি কৰিলোঁ, সেইখিনি গোটেইখিনি আপোনালোকক দেখাম। আপোনালোকে চাওক ব্লগটো, চাওক চাওক একদম চাওক, লাষ্টলৈকে চাওক। আৰু অহা বছৰ আমাৰ ব্লগ চকৰ দুৰ্গা পূজা ইয়াতকৈ ইবাৰ যেনেকুৱা হৈছে তাতকৈ ডাবল ভাল হ'ব বুলি আমি মানে আশা কৰিছোঁ। আৰু আমাক আপোনালোকে ছাপোৰ্ট কৰিব আৰু ধুনীয়াকৈ আমি আৰু ধুনীয়াকৈ আৰু ডাঙৰকৈ বনাম বুলি আমি আশা কৰি আছোঁ। কি হয় নাজানো, বাট আপোনালোকে আমাক ছাপোৰ্ট কৰিব লাগিব। তো গাইজ চাওক ব্লগ। চ' গাইজ, বৰ্তমান আমি আহিছোঁ হাবিত, এটা ডাঙৰ হাবিত। হাবিখন হৈছে আমাৰ ইয়াৰ অভিজিত কলিতা। অভিজিত কলিতাৰ ঘৰত আমি আহিছোঁ। এয়া আমাৰ আজি কি কয় বেলবৰণৰ কাৰণে কলপুলি লগাই আছে আমাৰ কীৰ্তি কুমাৰ বৰ্মনে, কলপুলি কাটি আছে। কাটা কাটা ভালকৈ কাটা, দাঙি লৈ আহা কালি কাটি কেনে। আৰু এইফালে বৰ্তমান আমি ন লাগি আছোঁ পুৰা কামত। চ' আপোনালোকে চাই থাকিব, কলপুলি মানে বহুত কিবা কিবি নিয়ম আছেতো। আৰু কল লাগি থাকা, কলগছ লাগে, এটা আমি পালোঁ এক জেগাত, আৰু ইয়াতে আছে একডাল, সেইডালো ওলাব লাগিব। আৰু আমাৰ ল'ৰাকেইটাক পঠাইছোঁ ফিল্ডত মানে মাটি কাটিবৰ কাৰণে। বহুত মহ আছে ইয়াতে, সৰু সৰু মহ একদম লাল হৈ গৈছে, খোজাই আছে পুৰা একদম। তো কাম কৰি আছে বৰ্তমান কলৰ ঠোকটো মানে আগফালে আহি গৈছে, আৰু ৰিক্সা মই চলাম আৰু এতিয়া লৈ গৈ আছোঁ আমাৰ ওদালগুৰি ব্লক চকলৈকে। আপোনালোকে চাই থাকিব আজি আমাৰ বেলবৰণৰ ব্লক। তো গাইজ, ফাইনেলি আমাৰ আজি শনিবাৰ আৰু আজি আছে আমাৰ বেলবৰণ, আপোনালোকে গম পাইছে। আৰু বেলবৰণত আমি আজি গৈ আছোঁ এতিয়া দেৱীক আনিবৰ কাৰণে। আমাৰ শংকৰদেৱ মিছনৰ ওচৰত মানে বনাব দিছোঁ, তাতে যাম। আমাৰ ল'ৰাবিলাক সব জমা হৈ আছে আৰু গাড়ীবিলাক ৰেডি হৈছে বৰ্তমান, আৰু হাতত বম চম লৈ ৰেডি হৈ আছে আমাৰ ইয়াতে, বম চম হাতত লৈ ৰেডি হৈ আছে। আৰু আপোনালোকক দেখাই থাকিম আমাৰ ব্লগবিলাক, আপোনালোকে চাই থাকিব। আৰু কামবিলাক চলি আছে এইফালে, চেল্ফি জ'ন হ'ব এইফালে, আৰু এইফালে মণ্ডপৰ কাম চলি আছে, লাইটিঙৰ কাম ৰাতি হ'ব, লাইটিঙৰ কামবিলাক কৰিব আজি। আৰু আপোনালোকে আহিব আমাৰ ব্লগ চকত পূজা চাবৰ কাৰণে। আৰু আমি গৈ আছোঁ বৰ্তমান মূৰ্তি আনিবৰ কাৰণে, আৰু ডি আইত আৰু তিনিখন গাড়ী আহিছে আমাৰ, আৰু আমি আমি ইয়াতে আছোঁ প্লাটন। আমাৰ যান যান মূৰ্তি ল'বৰ কাৰণে আৰু আহি পাই আছোঁ বৰ্তমান। আৰু মূৰ্তি চুটি উঠোৱাখিনি গোটেইখিনি দেখাম। মানুহ ভৰ্তি অলৰেডি, গাড়ী বেলেগ আছে আৰু মূৰ্তিবিলাক উঠাই আছে। আৰু আমি বৰ্তমান ইয়াতে গাড়ীত উঠি কেনে হাল্লা কৰি আছোঁ। চ' গাইজ, আহক আপোনালোকে এতিয়া আমাৰ পুৰা ল'ৰাবিলাক গৈছে এইফালে মূৰ্তি দাঙিবৰ কাৰণে, আৰু আমি এতিয়া দাঙিম আৰু আপোনালোকে চাব, পুৰা ফুল এনজয় কৰি আছে মূৰ্তিৰ লগত। আহক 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 আহক, আপোনালোকে পুৰা এতিয়া টিপ টপ দাঙিব। এইফালে ফাংলি মাৰি আমাৰ গৈ আছে দুৰ্গা দেৱী, আৰু পিছফালে আছে গাড়ীবিলাক, পিছফালে চব যায় আছে, আহি আছে এইফালে। আৰু আমি বৰ্তমান বাইকত আছোঁ আৰু এইফালে গোটেইকেইটা চাই লওঁ।
তো গাইস আমার পণ্ডিতজি আছে আমার পণ্ডিতজি রাতুলদা আমার আমার ঘরৰ ওচৰৰে হয় তো যোৱা বছৰ পূজা কৰিছে আৰু রাতুলদা আপোনালোক অলপমান মানে দেখাই দিম আপোনালোকে চাও আমাৰ রাতুলদাই পূজাটো কৰিব না রাতুলদা যোৱা বছৰ কৰিলে পূজাটো আমাৰ ব্লগ সকৰ আৰু এবাৰো আপনিয়ে কৰিব অলপমান তাৰে বিষয়ে কৈ দিও আৰু সর্বে ভবন্তু সুখিনঃ সর্বে ভবন্তু পশান্তি সর্বে ভবন্তু নিরাময়ঃ হে দুর্গা মা আপোনাৰ শৰণত দ্বিতীয়বাৰৰ কাৰণে শাৰদীয় দুর্গা পূজা কৰিব আহিছো তাত যেন কোনো ভুল ভ্ৰান্তি নহয় হে ব্লকচকৰ নানা গোত্র নানা পৰিয়ালৰ শান্তিৰ কাৰণে দ্বিতীয়বাৰৰ কাৰণে দুৰ্গা পূজা কৰিব আহিছোঁ আৰু এই দুৰ্গা পূজা সাফল্যমণ্ডিত কৰি আজি ষষ্ঠী সপ্তমী অষ্টমী নৱমী যেন সুকলমে পাৰ হয় তাৰ কাৰণে প্ৰভুৰ ওচৰত মাৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ নমস্কাৰ থেংক ইউ ধন্যবাদ ৰতুলদা আৰু পূজাখন যাতে ভালকৈ পাৰ হৈ যায় আৰু আমাৰ আমিও যাতে মানে ভালকৈ ছাকচেছ হওঁ পূজাখনৰ কাম চলি আছে বৰ্তমান আৰু গোটেইখিনি দেখাই থাকিম চাই থাকিব Kita tuh lihat aja. Kita tuh lihat. Eh Durga mah kamar rokhi ase lora kete ya de sobi kene aro ahar kali kane hatur kupon mone ase ke ki kore hatur kupon mone ase hatur kupon ki 450 taka khai dibole sahor namor blank ticket or niramish bhat second blank ticket or ako niramish bhat third blank ticket or ako niramish sob ghume ase ete Hello guys, good afternoon. Bortaman hoise eta 20 aro bortaman boise amar block sokot aro lokal se hajorika aro ifale ase amar durga mar mandap apnalage saise je durga mar mandap moi ene story diyesu but moi vlog dia nasilu aro aji eta moi horuke vlog eta banam bole bhabisu aji hoise nobomi aro ami aji bitor choli ase kumari puja aro kumari pujar karone আজন ছালি মানে হৰু হৰু আমাৰ কুমাৰী কেজন আহিছে তাৰ কাৰণে মই মানে আনিছো চিপস 8 পেকেট আৰু কোনবা কোনবা কিবা কিবা আনিছে আৰু লগৰ আছে গুণজ আজিৰ কা ন নদী কিবা কবা নেকি উপনি উপনি ফিলিং হ হ্যাঁ উপনি উপনি ফিলিং হ উপনি উপনি ফিলিং হৈ আছে কাৰণ আমি একেদিন মই একদম টাইম পোৱা নাই ব্লগ কৰিব কাৰণে ব্লগ মানে কৰা আছে বাট এডিট কৰিব টাইম পোৱা নাই ৰাতিটো খোৱা না যায় আমি ইয়াতে মানে দুৰ্গা মাকে ৰখি থাকো মানে ধৰক বস্তুবোৰ লক্ষ্য বাকি আছে তো তো আমি ইয়াৰ পৰা ৰাতিপুৱা যাও 7টা মান বজাত ঘৰত যাও আৰু 7টাৰ পৰা 11টা বজালৈকে অকণমান টাইম হওঁ আৰু উঠি আহোঁ আৰু এইফালে কাম লাগি থাকিব লগা হৈছে আৰু মানে বেলেগ ক'তো পূজা চাবও জনা কাপোৰ চাপোৰো কিনা নাই পুৰণা কাপোৰ পিন্ধি কিনে পূজাৰ কামেই কৰি আছোঁ বৰ্তমান আৰু ভিতৰত চলি আছে পূজা কুমাৰী পূজা দেখাম অকণমান আপোনালোককো আৰু লাষ্টলৈকে ব্লগটো চাই থাকিব হাই হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল কৃষ্ণক চিন্দি মাত চাত ভাঙি গৈছে তথাপিও মানে কৰি আছোঁ আৰু ব্লগটো তো আপোনালোকে চাব লাষ্টলৈকে মানে ডুপ্লিকেট আমার ওলাই দেখাই দিয়া ডুপ্লিকেট মানে ভিতর অরিজিনাল কিন্তু বাইরের ডুপ্লিকেট বাইরের ডুপ্লিকেট সো এই বাবু আনিছে কুমারী কেজনের কারণে কেটা আনিছা নটা নাই না আটটাই আছে এজন ছালি পাই গেল না আর পাইলা না আটটাই আছে না নটা হ্যাঁ নটা আছে নি এজন আনিছিল না এক দুই তিন চারি পাঁচ তো গাইস মই আনিছিল আট পেকেট আর এতে আছে নজন আর মই এক পেকেট আনিব যাব লাগিব জান তুমি এক পেকেট হদিবে জান তুমি তাহলে এক পেকেট 20 টাকা দামের লেস বা কিবা লয়া একে কালার আনিবা ইয়া এনুকা তোমার নাম জান যেহেতু জান তোমার দি দিয়ে আমার গাইজ গ্রিন কালার এক প্যাকেট চিপস লয়া মানে মোর নাম কইল এবি তো নজন হল আর নজনের কারণে আর এক প্যাকেট লাগিব তো এক প্যাকেট আনিব কইছে আনার পিছত এটা পূজা শেষ হওয়ার পিছত গোটেকেজনকে দিম তো চাই থাকিব সো গাইজ এটা ভিতর পূজা শেষ হবই আর মই এই চিপসটা আনিছো আর দিব লাগিব নজন আছে নজনের কারণে আনিছো আর আপুনি তাৰ পৰা আৰম্ভ কৰিব পাৰে
আই দেখক আর কল দিব লাগব সবে দি আছে আর ময়ে দিম আর বহুতে দি আছে সব পনাই যাব এক ini tuh udah dia sih kalau Waduh, kami khawatir nih. Terakhir kami mau tempel glass fati gol, mau tempel glass fati gol. Kami ini baru sih. Oke nah, edam boya. Cuma kalau bisa kita kau, edam mau zaka suli. Eh, itu amari do. Eh, kira-kira kau dia kerja. Kira-kira kau dia. Beli kau. Foto song, dengar foto lagi sama hari ini. Foto song, foto tuh dekat ya. So guys, already good day dia hoi gol puja suja he hoi gol tip top keita bahiror aihisu aro aro moi aji pujat bohim hum porim gute khini dekhai thakim apnalage last loke sai thakibo aro ekhane mone chama selfie zone eta eta ase ei phale eta ase aro amar phale biraj vlog hello hello kesa hai achao to guys ejia moi bohibole pujat aro pujat bohim hum porim aro dress to ola belek hobo aji olop mane moi pujat dress pinim dhuti pinim aro biron silon pinim apnalago dekhai thakim okon mama last loke vlog to olop dangor hobo pare kintu apnalage লাস্ট লাগে সাবো আৰু লাইক কমেন্ট এণ্ড সাবস্ক্রাইব শেয়ার গুটেখিনি কৰিব আৰু আমাৰ অহা কালি দশমী আৰু যদি পাৰে আমি আজি ব্লগটো তো এডিট কৰিব চেষ্টা কৰিম যদি দিব পাৰো অহা কালি আপোনালোকে তো গাইস মোৰ কাৰণে দিছে বৰ্তমান এখন ৰঙা ধুতি আৰু এখন পিন্ধি লব বৰ্তমান ৰঙা ধুতিখন আৰু পিৰণটো পিন্ধি লব সো এটা গুটেখিনি পিন্ধি লও আৰু আপোনালোকে দেখাই আছো দোকান দোকান ধুতি আহি গৈছে টিপটপকে তো এটা Anu aja full kita bola sih juta pen aru itu lek pakani kurta lo dulu jo. Kenapa kalau guys komen kudu kau panu? Kenapa? Kenapa kalau Moria? Mana? Aru itu guys di satu sabo kenapa kalau guys komen kudu jono panu ibu gift di sini puja boli. Mau itu aku lupa parai nai aru amar panu gift di sini thank you, mau beauty bala bawa ya kata. Mau puja di sini beauty bala bawa, mana? তো গাইস আজি দিছে বম বরফন এতিয়া মানে বাহিৰত বরফন চলি আছে আৰু আমি কাপোৰ কিনিব আছিলোঁ ছাত্ৰ পিন্ধি ওলাই যাম বুলি আছিলোঁ কিন্তু বরফনৰ কাৰণে ওলাই যাব পৰা নাই বাহিৰত বরফন হৈ আছে বরফনটো কমলে আমি অলপমান ফুৰিব যাম আৰু ৰাজাও আহিব মানুহ মই ৰাজা আৰু হিৰোও আছে লগত হিৰো বহি আছে তো হিৰো বহি আছে লগত আৰু আমি মানে এনেকৈ ফুৰিব যাম গোটেইকেইটা লগৰ কেইজনে মিলি কেনে তো আপোনালোকো দেখাম অকণমান আমাৰ পূজা কিন্তু বরফনটো কমিলেহে যদি বরফনটো নকমে তো দেখাব নোৱাৰিম উপায় নাই বরফনটো দেখি যাব নোৱাৰি বেয়া লাগে আছে এক বছৰৰ মূৰত মানে পূজাটো আহে আৰু যোৱা বছৰ কৰোণাৰ কাৰণে ইমান ভালকৈ মানে পূজাটো হেৰি নহ'ল এইবাৰ মানে বঢ়িয়া হৈছে পূজা ইমান কষ্ট কৰি কৰি পূজাখন পাতিলোঁ ব্লগ চবত আমাৰ আৰু বেলেগবিলাকো পাতিছে কিন্তু বৰষুণ দি আছে এতিয়া মানে অলপ মনটো বেয়া লাগি আছে তো যদি বৰষুণটো কমে লৈ যাওঁ আপোনালোকক দেখাবৰ কাৰণে চাই থাকিব লাগাও পুৰা ভিৰ বাৰে কাৰণ পুৰা বানপানীৰ মাজত পৰে যাব আহিছে মানুহবিলাকে আছে আপোনালোকে সো গাইজ পূজা চূজা শেষ হৈ গ'ল বৰষুণৰ উপায় নাই বৰষুণত মই ব্লগ কৰিব নোৱাৰিলোঁ আৰু দেখাবও নোৱাৰিলোঁ আপোনালোকক এতিয়া মানে আমি ভাত চাত খাই ৰেডি আৰু চব পূজা মণ্ডপ বন্ধ কৰি থৈছোঁ বৰ্তমান অহাকালি মানে আজি আৰু আজিতো আৰু দশমীয়ে আৰু অকণমান দেৰিকৈ আৰু এতিয়াতো বাজিছে দুটা বাজি গ'ল কেইটা বাজি টাইম হৈছে 2:43 আৰু ৰাতিপুৱা হ'লে অলপ দেৰিকৈ পিছত ৰাতিপুৱা হ'বই আৰু তাৰপিছত আমি আৰু যাবই লাগিব বিসর্জন দিব কারণে আপনার হ্যালো গাইজ বর্তমান আছো আমার ব্লগ সকর আর বৌদ্ধ বরষুণ আর এবার পূজা বরষুণেদি শেষ হয়ে গেল মানে বরষুণেদি স্টার্ট হয়েছে আর বরষুণেদি শেষ হল আর এটা মানে ইয়াতে আমার বক্স সক্স বান্ধি আছে আপনারা দেখা পাইছে আর এইফালে লড়াবিলাক সব জমা হয়ে আছে আমার এখন বক্সর গাড়ি থাকিব ইয়াতে মূর্তি থাকিব আর এখন ট্রাকত ডাঙর আমার দেবী মা থাকিব আর দেবী মা এইফালে ভিতর আছে বর্তমান লড়া নাই তাতে আছে তো আমার লাকিয়াতে মানে এইবিলাক ফটা সুতার কামবিলাক করে আছে না এইটু দিয়ে আছে অঁ এইটো তাৰপাছত ইফালে ভিতৰত আছে মূৰ্তি চুৰ্তিবিলাক ভিতৰতে আছে তো আমি মানে এতিয়া বৰষুণত জিকি আছোঁ আৰু জিকা জিকা মানে গোটেইখিনি জিকি জিকি আমি যাব লাগিব আজি যি দেখা গৈছে পূজাখনো ভালকৈ চাব নাপালোঁ বৰষুণৰ কাৰণে আৰু আমাৰ দশমী দিনাখনো আমাৰ বৰষুণে বৰষুণ বৰষুণে বৰষুণ তো এতিয়া উপায় নাই চবেই পূৰা ফুল গছত আছে বৰষুণ হ'লে মানে ফুল গছত আছে তো চবে বাৰাণ্ডা চাৰাণ্ডা ৰখি আছে মানুহবিলাক ভালে চাটা লৈ কেনে ৰখি আছে আৰু হাউচ দা জোচ হাই ছাৰ সবে পুরা ফুল জোশর আছে এতিয়া
glimmers again like a star.